হেল্ল' এভৰি ওৱান ৱেলকাম টু লাৰ্ণ উইথ ইয়াছমিন আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ টুৱেলভৰ বায়'লজিৰ চেপ্টাৰ ইলেভেন যি প্ৰযুক্তিবিদ্যা নীতি আৰু পদ্ধতি বায়'টেকন'লজি প্ৰিন্সিপল এণ্ড প্ৰচেছৰ এক্সাৰচাইজৰ কুৱেশ্যন এনচাৰসমূহ সো আজির এক্সারসাইজের প্রথমটু কোয়েশন হয়েছে কোয়েশন নাম্বার ওয়ান চিকিৎসা শাস্ত্র ব্যবহার হওয়া দহবিধ রিকম্বিনেট প্রোটিনোর তালিকা এখন প্রস্তুত করা কত এইবিল থ্যাপিউটিক্স হিসাবে ব্যবহার করা হয় উল্লেখ করা রিকম্বিনেন্ট ডিএনএ যে আছে আর ডিএনএ আর ডিএনএ কেনদরে চিকিৎসা বিজ্ঞানত ব্যবহার করে পেলায় আমি কেনেকুৱা ধৰণৰ ৰোগৰ বিৰুদ্ধে ইয়াক থেৰাপিউটিকছ হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ সেই বিষয়ে এটা লিষ্ট এটা তালিকা বনাব দিছে চ' এনচাৰ হৈছে ইয়াতে চ এফালে ৰিকম্বিনেণ্ট প্ৰ'টিনসমূহৰ নাম লিখা হৈছে আৰু আনফালে তাৰ ব্যৱহাৰসমূহ লিখা হৈছে চিকিৎসা বিজ্ঞানত চ' প্ৰথমটো ৰিকম্বিনেণ্ট প্ৰ'টিন হৈছে নাম্বাৰ ওৱান ইণ্টাৰফেৰণ এ ইণ্টাৰফেৰণ এ কোৰিঅনিক হেপাটাইটিছ চি চিকিৎসাৰ বাবে ব্যৱহাৰ কৰা হয় হেপাটাইটিছ চি সেইটোও কোৰিঅনিক হাৰ্টৰ যিটো হেপাটাইটিছ চি থাকে সেইটো চিকিৎসা কৰাৰ বাবে ইণ্টাৰফেৰণ এ ব্যৱহাৰ কৰা হয় নাম্বাৰ টু ইণ্টাৰফেৰণ বি ইণ্টাৰফেৰণ বি স্কেলৰ'চিছ চিকিৎসাত ব্যৱহাৰ কৰা হয় স্কেলৰ'চিছ হৈছে এটা ভয়ানক ৰোগ এইটো ৰোগত যিবোৰ নাৰ্ভ আছে ব্ৰেইনৰ যিবোৰ নাৰ্ভ আছে স্নায়ু আছে সেইবোৰ নষ্ট হৈ যায় ডেমেজ হৈ যায় যাৰ ফলত শৰীৰ আৰু বডিৰ চৰি বডি আৰু স্নায়ুতন্ত্ৰৰ মাজত কোনো কানেকশ্যন নাথাকে তাৰমানে যিবোৰ বস্তু যিবোৰ স্নায়ুৰ দ্বাৰা যিবোৰ বস্তুৰ দ্বাৰা তাৰমানে আমাৰ স্নায়ুতন্ত্ৰলৈ শৰীৰৰ কানেকশ্যনবোৰ যায় আৰু স্নায়ুতন্ত্ৰই পঠিয়াই দিয়া যিবোৰ ইনফৰমেশ্যন থাকে সেইবোৰ যে আমাৰ শৰীৰত আহে সেই কানেকশ্যনটো এইটো ৰোগত নোহোৱা হৈ যায় যাৰ ফলত বডি আৰু নাৰ্ভাছ ছিষ্টেমৰ কোনো ধৰণৰ সংযোগ নাথাকে চ' এই ৰোগ চিকিৎসা কৰাৰ কাৰণে ইণ্টাৰফেৰণ বি ব্যৱহাৰ কৰা হয় নাম্বাৰ থ্ৰী ইণ্টাৰফেৰণ বিটা এটু হয়েছে কি ইন্টারফেরন বিটা ইন্টারফেরন বিটা ব্যবহার হয় ভাইরাসজনিত রোগ রিং ওয়ার্ম চিকিৎসা ব্যবহার করা হয় যো ভাইরাসজনিত রোগর কারণে তারপর রিং ওয়ার্ম এনেক রিঙর দরে খুঁজায় থাকে সালর রোগ হয় হেটু রোগ চিকিৎসার কারণে ইয়াক ব্যবহার করা হয় নাম্বার ফোর এন্টি থমরিম থ্রি এনটি থ্র থ্রমব্রিন রক্ত আতংশন রোধ করবলে ব্যবহার করা হয় কিছুমান মানুহৰ শৰীৰৰ শরীরর তেজ থাকে তেজব নিজে নিজে গুট মারিবল আরম্ভ করে আরেকা রোগর চিকিৎসার বাবা এন্টি থ্রমব্রিন থ্রি ব্যবহার করা হয় আর এই ব্যবহার করিলে রক্ত আতংশন নহয় রক্ত আতংশন রোধ পৰা যায় নেক্সট নাম্বাৰ ফাইভ নাম্বাৰ ফাইভ হৈছে বৃদ্ধি হৰ্মন বৃদ্ধি হৰ্মন মানুহৰ বৃদ্ধিত সহায় কৰে কিছুমান মানুহৰ বৃদ্ধি প্ৰপাৰলি হ'ব নোৱাৰে তেনেকুৱা ক্ষেত্ৰত এটা ৰিকম্বিনেণ্ট ডি এন এ আছে বৃদ্ধি হৰ্মন যাক ব্যৱহাৰ কৰি পেলাই মানুহৰ বৃদ্ধি বঢ়াব পৰা যায় তাৰপিছত নাম্বাৰ ছিক্স হৈছে ইঞ্চুল ইঞ্চুল টাইপ ওৱান ডায়েবেটিছ চিকিৎসাৰ বাবে ব্যৱহাৰ কৰা হয় টাইপ ওৱান ডায়েবেটিছ ট্ৰিটমেণ্ট কৰাৰ কাৰণে ইঞ্চুলিন ব্যৱহাৰ কৰিব পাৰি নাম্বাৰ চেভেন আটনচন কাৰক চেভেন আটনচন কাৰক চেভেন হিম'ফিলিয়া এ চিকিৎসাত ব্যৱহাৰ কৰা হয় হিম'ফিলিয়া কি ৰোগ হয় এই বিষয়েতো পাইছা আগৰ চেপ্টাৰত জেনেটিক্সৰ চেপ্টাৰত সেই হিম'ফিলিয়া ৰোগ চিকিৎসা কৰাৰ বাবে আটনকাৰক চে এইট ইউজ কৰা হয় আৰু হিম'ফিলা এটা বংশগতি ৰোগ হয় গতিকে বংশগতি ৰোগসমূহ সাধাৰণতে মেডিচিনৰ দ্বাৰা ঠিক নহয় গতিকে ৰিকম্বিনেণ্ট টি এন এ দি পেলাই ইয়াৰ ট্ৰিটমেণ্ট কৰা সম্ভৱ হয় আৰু এটা আছে আতনচন কাৰক নাইন আতনচন কাৰক নাইনৰ দ্বাৰা হিম'ফিলিয়া বি চিকিৎসাকৰণত ব্যৱহাৰ কৰা হয় ছ' হিম'ফিলাৰ দুটা টাইপছ আছে এ আৰু বি এ চিকিৎসা কৰাৰ কাৰণে আতনচন কাৰক এইট ব্যৱহাৰ কৰা হয় আৰু বি চিকিৎসা কৰাৰ কাৰণে আতনচন কাৰক নাইন ব্যৱহাৰ কৰা হয় তাৰপিছত নেক্সট নাম্বাৰ নাইন ডি এন এচ ওৱান ডি এন এচ ওৱান ছিষ্টিক ফাইব্ৰচিছ ভাল কৰিবলৈ ব্যৱহাৰ কৰা হয় ছিষ্টিক ফাইব্ৰচিছ হৈছে এনেকুৱা এটা ৰোগ যিটো ৰোগত ব্যক্তিৰ ফাওফাও ব্যক্তিৰ যিটো লাং আছে লাংটো আৰু লগতে পাচনতন্ত্ৰ ধংস হৈ যায় পাচনতন্ত্ৰ ডেমেজ হৈ যায় বেয়া হৈ যায় হাওফাও আৰু পাচনতন্ত্ৰ যেতিয়া মানুহৰ বেয়া হৈ যাব তেতিয়া মানুহজন আল্টিমেটলি কিছুদিনৰ পিছত মৰি যাব ছয়টো এটা ভা ভয়ানক ৰোগ হয় মানুহৰ জীৱন ল'ব পৰা ৰোগ হয় তাৰপিছত লাষ্ট হৈছে হাৰ্ব ভেকচিন এইটো এটা ভেকচিন হয় যাক ব্যৱহাৰ কৰি সংক্ৰমিত ৰোগ যিবোৰ আছে যিবোৰক অতি সহজে এজন ব্যক্তিৰ পৰা আন এজন ব্যক্তিলৈ যাব পাৰে তেনেকুৱা ৰোগ চিকিৎসা কৰাৰ বাবে এই ভেকচিন ব্যৱহাৰ কৰা হয় তাৰপিছত কুৱেশ্যন নম্বৰ টু ৰেষ্ট্ৰিকশ্যন এনজাইম এটা কাৰ্যদ্ৰৱ্য দেখুৱাই ডি এন এৰ কাটিবলগীয়া স্থান আৰু উৎপাদিত সামগ্ৰীৰ এখন নক্সা বা চাৰ্ট অংকন কৰা ইয়াতে কি কৰিব লাগে ৰেষ্ট্ৰিকশ্যন এনজাইম যিটো চিজাৰ হিচাপে কাম কৰে সেই চিজাৰ যেতিয়া ব্যৱহাৰ কৰা হয় তেতিয়া ই ডি এন এটোক কেনেদৰে কাটে কেনেকুৱা স্থানত কাটে আৰু কটাৰ পিছত ইয়াৰ পৰা কি কি বস্তু পোৱা যায় তাৰ এখন নক্ আঁকিব লাগে এখন চিত্ৰ আঁকিব লাগে চ' এনচাৰ হৈছে ৰিকম্বিনেণ্ট ডি এন এ প্ৰস্তুত হওঁতে ৰেষ্ট্ৰিকচন এণ্ড নিউক্লিয়াছ ইক' আৰ আইৰ ভূমিকা তাৰমানে ইক' আৰ আই এ কেনেদৰে ডি এন এ কাটে আৰু কটাৰ পিছত ইক' আৰ আইৰ দ্বাৰা ডি এন এ টো কটাৰ পিছত কেনেকুৱা ধৰণৰ প্ৰডাক্ট আমি পাওঁ ডি এন এৰ কেনেকুৱা ধৰণৰ টুকুৰা আমি পাওঁ সেই বিষয়ে আমি চাম চ' ইয়াতে কি হৈছে যে ই উচ্ছেষক আমি লৈছোঁ কি ইক' আৰ আই এতিয়া ইক' আৰ আইয়ে কি কৰিব উচ্ছেষকে দুয়োটা শৃংখলৰ একে অনুক্ৰমৰ মাজতে কাটিব ইয়াতে দুয়োটা শৃংখল মানে হৈছে কি এটা বাহক ডি এন এৰ শৃংখল আৰু এটা হৈছে কি বাঞ্ছিত ডি এন এৰ শৃংখল চ' আমি কি কৰিব লাগিব ৰিকম্বিনেণ্ট ডি এন এ প্ৰস্তুত কৰিবলৈ হ'লে আমাৰ এটা বাহক ডি এন এ লাগিব আৰু এটা বাঞ্ছিত ডি এন এ লাগিব দুটা লগ লাগি পেলাইহে ৰিকম্বিনেণ্ট ডি এন এ হ'ব গতিকে ইয়াতে যিটো উচ্ছেষক আছে ইক' আৰ আই ইক' আৰ আই বাহক ডি এন এ আৰু এইটো যিটো আছে আমাৰ বাঞ্চিত ডি এন এ বহিৰাগত ডি এন এ দুয়োটা ডি এন এ একে স্থানতে কাটিব আৰু ইক আইৰ ধৰ্ম হৈছে কি ই সদায় এ আৰু জিৰ মাজত কাটে শৃংখলত য'ত এ আৰু জি অনুক্ৰম আছে তাৰ মাজত কাটিব চ' বাহক ডি এন এৰ এইটো হৈছে বাহক ডি এন এ বাহক ডি এন এৰ ইয়াতে আছে এ আৰু জি এটা শৃংখলত আৰু এটা শৃংখলত এ আৰু জি আছে ইয়াতে চ' এ আৰু জিৰ মাজত কাটি পেলাই এটা টুকুৰাৰ সৃষ্টি কৰিব কেনেকুৱা ধৰণৰ টুকুৰা হ'ল এনেকুৱা ধৰণৰ জি চি টি টি এ এনেকুৱা এটা টুকুৰাৰ সৃষ্টি হ'ল এতিয়া বাহিৰাগত ডি এনেকৈ ইক' আইয়ে জি আৰু এৰ মাজত কাটিব জি আৰু এৰ মাজত কটাৰ পিছত আকৌ আমি কি পালোঁ এ এ টি টি চি জি এনেকুৱা ধৰণৰ আৰু এটা আমি টুকুৰা পালোঁ এই দুয়োটা টুকুৰাতে চোৱা এটাকৈ এনেকুৱা ধৰণৰ অনুক্ৰম আছে যাৰ কোনো পৰিপূৰক নাই হয়নে কোনো পৰিপূৰক নথকা এটা এনেকুৱা ধৰণৰ ডি এন এ টুকুৰা এটা বাহিৰৰ ফালে ওলোৱা আছে এনেকুৱা ধৰণে যদি এটা অনুক্ৰম বাহিৰৰভাৱে বাহিৰৰ ফালে ওলাই থাকে তাক আঠালেটিয়া মূৰ বুলি কোৱা হয় ষ্টিকি এণ্ট আঠালেটীয়া মূৰ বুলি কোৱা হয় আৰু ষ্টিকি এণ্ট থকাটো ভাল তেতিয়া এই দুয়োটা ডি এন এক একেলগে সংযোগ কৰা সহজ হয় এতিয়া আঠালেটীয়া মূৰত ডি এন এৰ খণ্ড লগ লাগিছে যি দুটা আঠালেটীয়া মূৰ আছিল বাহক ডি এন এৰ এইটো হৈছে বাহক ডি এন এৰ বাহক ডি এন এৰ যিটো আঠালেটীয়া মূৰ আৰু বহিৰাগত ডি এন এৰ যিটো আঠালেটীয়া মূৰ সেই দুটা ইয়াতে সংযোগ হৈছে সংযক হৈ পেলাই এটা এটা ডিএনএর সৃষ্টি হয়েছে পুনের সংযোগকারী ডিএনএ বা আর ডিএনএ রিকম্বিনেট ডিএনএ পুনের লাগি পেলায় একটা ডিএনএর সৃষ্টি করে এনেদরে কোশ্চেন নাম্বার থ্রি কোশ্চেন নাম্বার থ্রি কৈছে উচ্ছে আণবিক আকার ডাঙর নে ডিএনএর আণবিক আকার ডাঙর লিখা এই কথাখিনি তুমি কেনেকৈ জানিলা উচ্চক আৰু ডি এন এড দুটাৰ মাজত কোনটো আকাৰ ডাঙৰ হয় চেঞ্চাৰ হৈছে উচ্চকবোৰ ডি এন এতকৈ সৰু উচ্চকবোৰ ডি এন এডকৈ সৰু হয় কেনেকৈ সৰু হয় কাৰণ উচ্চকবোৰ হ'ল প্ৰ'টিন আৰু প্ৰ'টিনবোৰ এমিন' এচিডৰ দ্বাৰা তৈয়াৰী যি নিউক্লিয়টাইটতকৈ সৰু ছ' যিবোৰ আমাৰ উচ্চক আছে উচ্চকবোৰ সাধাৰণতে প্ৰটিনৰ দ্বাৰা তৈয়াৰী হয় আৰু আমি জানো যে প্ৰটিন তেতিয়া প্ৰস্তুত হয় যেতিয়া এমিন' এচিড বহুতকেইটা লগ লাগি এটা এমিন' এচিডৰ গ্ৰুপৰ সৃষ্টি কৰে তেতিয়া প্ৰটিন সৃষ্টি হয় আৰু এই এমিন' এচিড যিবোৰ আছে সেইবোৰ নিউক্লিঅটাইটতকৈ বহুত সৰু আৰু নিউক্লিঅ'টাইট লগ লাগি ডি এন এৰ সৃষ্টি হয় ৰাইট নিউক্লিঅ'টাইট লগ লাগি ডি এন এৰ সৃষ্টি হয় আৰু এমিন' এচিড লগ লাগি প্ৰ'টিনৰ সৃষ্টি হয় এতিয়া নিউক্লিঅ'টাইটবোৰ যদি ডাঙৰ হয় তাৰমানে কি হ'ব ডি এন এৰ আকাৰো ডাঙৰ হ'ব এমিন' এচিড যিহেতু সৰু হয় গতিকে এমিন' এচিডৰ দ্বাৰা তৈয়াৰী প্ৰটিনৰ আকাৰো কি হ'ব সৰু হ'ব উচ্চষকবোৰৰ প্ৰটিন সংশ্লেষণ ডি এন এৰ এটা সৰু অংশৰ দ্বাৰা নিয়ন্ত্ৰণ হয় ইয়াক জিন বোলে এতিয়া যিবোৰ উচ্চক আছে উচ্চকবোৰে যে প্ৰটিন সংশ্লেষণ কৰে সেইটো সংশ্লেষণ ডি এন এৰ এটা সৰু অংশই নিয়ন্ত্ৰণ কৰিব পাৰে উচ্চকৰ যিটো কাম সেইটো ডি এন এৰ এটা স্মল পাৰ্টেই কণ্ট্ৰল কৰিব পাৰে কাৰণ ডি এন এ কি হয় ডাঙৰ হয় এটা নিৰ্দিষ্ট অনুক্ৰমত থকা তিনিটা নিউক্লিঅটাইট লক লাগি এম আৰ এন এৰ সংকেত দিয়ে সংকেত মনত আছেনে কদন কদনত কি হয় যে এটা নিৰ্দিষ্ট অনুক্ৰমত থকা তিনিটা নিউক্লিয়টাইট তিনিটা নিউক্লিঅটাইট লক লাগি পেলাই যেনেকুৱা ছাপ'জ এক্সাম্পল এ টি চি এই তিনিটা লগ লাগি পেলাই কি কৰিব এটা সংকেত দিব যাৰ পৰা এটা এমিন' এচিডৰ সৃষ্টি হয় আৰু এমিন' এচিড লগ লাগি এটা পলিপেপটাইট শৃংখলৰ সৃষ্টি হয় যিয়ে প্ৰটিন গঠন কৰে চ' কি হয় যে যেতিয়া এই তিনিটাই সংকেত দিয়ে সংকেত দিয়াৰ পিছত এইবোৰ লগ লাগি এটা এমিন' এচিডৰ সৃষ্টি হয় এমিন' এচিডে এটা পলিপেপটাইট শৃংখলৰ সৃষ্টি কৰে আৰু সেই শৃংখলবোৰৰ পৰা প্ৰটিন গঠন হয় নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰ কুৱেশ্যন নম্বৰ ফ'ৰ কৈছে মানৱ কোষৰ ডি মানৱ কোষৰ মান ডি এন এ মলাৰ ক কনচেনট্ৰেশ্যন কিমান মানৱ কোষ ডি এন এৰ মলাৰ কনচেনট্ৰেশ্যন কিমান মানৱ কোষ ডি এন এৰ মলাৰ কনচেনট্ৰেশ্যন হ'ল ছিক্স পইণ্ট জিৰ' টু থ্ৰী ইণ্টু টেন টু দ্বীপৰ টুৱেণ্টি থ্ৰী ইন্টু মুড ক্ৰমজমৰ সংখ্যা এতিয়া মুদ ক্ৰমজমৰ সংখ্যা কিমান হয় ফৰ্টি ছিক্স হয় ইয়াক ইয়াৰ লগত ইনটো কৰিলে টু পইণ্ট ছেভেন ছেভেন ইন্টু টেন টু দ্বীপৰ থ্ৰী মল এইটো হৈছে কি মলার কনস্ট্রিকশন অফ হিউম্যান সেল গতিকে টু পয়েন্ট সেভেন সেভেন ইন্টু টেন টু দিপ টুয়েন্টি থ্রি মল হয়েছে ডিএনএর মলার কনস্ট্রিকশন ডিএনএর মলার কনস্ট্রিকশন হয়েছে এই সো নেক্সট কুয়েশন কোয়েশন নম্বর ফাইভ হংকক কেন্দ্রীয় কোখো রেস্ট্রিকশন এনজাইম আছে নি ব্যাখ্যা করা এন্সার হয়েছে হংকক কেন্দ্রীয় কোখো রেস্ট্রিকশন এনজাইম নাই মিঠাই মিথাইলেছ নামৰ এনজাইমৰ ক্ৰিয়াকলাপৰ দ্বাৰা ডি এন এ ৰেষ্ট্ৰিকশ্যন এণ্ডনিউক্লিয়াছৰ পৰা সংৰক্ষিত হয় গোটেইবোৰ ৰেষ্ট্ৰিকশ্যন উচ্চক বেক্টেৰিয়া আৰু প্ৰকপকেন্দ্ৰীয় কোষৰ পৰা পৃথক হয় সংকপকেন্দ্ৰীয় কোষ যিবোৰ থাকে তাত কোনো ধৰণৰ ৰেষ্ট্ৰিকশ্যন এণ্ডনিউক্লিয়াছ নাথাকে ৰেষ্ট্ৰিকশ্যন এণ্ড নিউক্লিয়াছ নাথাকে যদিও ইয়াতে মিথাইলেছ নামৰ কিছুমান এনজাইম থাকে মিথাইলেছ এনজাইমে ৰেষ্ট্ৰিকশ্যন এণ্ডনিউক্লিয়াছৰ কাম কৰে চ' গোটেইবোৰ ৰেষ্ট্ৰিকশ্যন উচ্চক বেক্টেৰিয়া আৰু কোষৰ পৰা ইয়াতে কি কৰা হয় পৃথক কৰা হয় যদি সংককেন্দ্ৰীয় কোষত ৰেষ্ট্ৰিকচন এণ্ড এণ্ডনিউক্লিয়াছ আছে বেক্টেৰিয়া আৰু বেক্টেৰিয়াৰ তেতিয়াহ'লে আৰু প্ৰককেন্দ্ৰীয় কোষৰ পৰা ৰেষ্ট্ৰিকশ্যন এণ্ড নিউক্লিয়াছসমূহক পৃথক কৰি দিয়া হয় কুৱেশ্যন নাম্বাৰ ছিক্স কুৱেশ্যন নাম্বাৰ ছিক্স হৈছে বায়ু সঞ্চালন আৰু মিশ্ৰণৰ সুবিধাৰ উপৰিও এটা ষ্টায়াৰ টেংক বায়'ৰিয়েক্টৰত কি কি সুবিধা থাকিব পাৰে যিবোৰ বায়'ৰিয়েক্টৰ আছে বায়'ৰিয়েক্টৰসমূহৰ দ্বাৰা ৰিকম্বিনেণ্ট ডি এন এৰ সংখ্যা যে বৃদ্ধি কৰা হয় সেই বায়'ৰিয়েক্টৰত বায়ু সঞ্চালন আৰু মিশ্ৰণ কৰাৰ সুবিধা থকাৰ উপৰিও আৰু কি কি সুবিধা আছে হৈছে হয়েছে পরীক্ষাগারত কৰিব পৰা ফ্লাস্ক ব্যবহার করে কিছু পরিমাণে বাঞ্ছিত দ্রব্য বর মিশ্রিত করা হয় পরীক্ষাগারত যিটো ফ্লাস্ক ব্যবহার করা হয় ফ্লাস্কট মিশ্রিত করে পেলায় কিছু পরিমাণে যাঞ্চিত দ্রব্য আছে আমি বিচরা দ্রব্য আছে যে কম্বিনেন্ট ডিএনএ এইবক মিশ্রিত করা হয় অত্যাধিক পরিমাণে বাঞ্ছিত দ্রব্য পাবলৈ বায়ো ব্যবহার করা হয় বাঞ্ছিত দ্রব্য যাতে যথেষ্ট পরিমাণে পা যায় তার কারণে বায়ো ব্যবহার করা হয় বায়ু সঞ্চালন আর মিশ্রণের সুবিধার উপরেও এটা স্টায়ার ট্যাঙ্ক বায়ো রিয়ক্টর তলত দিয়া থাকিব থাকি পড়ে এই মেইন কোয়েশ্চেন এন্সার হয়েছে চ' কি কি সুবিধা থাকে ইয়াতে পইণ্ট ৱাইজ দিয়া আছে নাম্বাৰ ওৱান নমুনা হিচাপে কৰখন বায়'ৰিয়েক্টৰৰ পৰা সময়ে সময়ে উলিয়াই আনিব পাৰি যেতিয়া বায়'ৰিয়েক্টৰ ৱৰ্কিং অৱস্থাত আছে সেইটো সময়তো আমি ইয়াৰ কিছুমান চেম্পুল হিচাপে টাইমে টাইমে কৰখন ওলাই আনিব পাৰোঁ ভিতৰৰ বস্তু ওলাই আনিব পাৰোঁ বায়ো উষ্ণতা নিয়ন্ত্রণ পদ্ধতি পিএইচ নিয়ন্ত্রণ পদ্ধতি ফ্যান নিয়ন্ত্রণ পদ্ধতি আছে কারণ প্রক্রিয়াত যথেষ্ট পরিমাণে ফ্যান উৎপন্ন হয় এই যে প্রক্রিয়া আছে টেম্পারেচার নিয়ন্ত্রণ করা সুবিধা আছে ইয়ার সহায়ত যদি টেম্পারেচার কম বেশি করব আর ফেভারেবল টেম্পারেচার রাখিব পারি পিএইচ নিয়ন্ত্রণ পরা ব্যবস্থা আছে তাৰপিছত আছে কি ফেন যিবোৰ ফেন ইয়াতে প্ৰস্তুত হয় সেই ফেনসমূহকো নিয়ন্ত্ৰণ কৰিব পাৰি আৰু ইয়াত অক্সিজেনৰ যোগান ধৰা ব্যৱস্থাও আছে সময়ে সময়ে বায়'ৰিয়েক্টৰত অক্সিজেন যোগান ধৰিব পৰা যায় কুৱেশ্যন নম্বৰ ছেভেনৰ পৰা আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম আজি ভিডিঅ' কেনেকুৱা পালা জনাবা আগৰ যিবোৰ চেপ্তাৰ আছে তাৰো ভিডিঅ' কুৱেশ্যন এনচাৰ ইয়েৰলি কুৱেশ্যন পেপাৰ ছ'লভ কৰি আপলোড কৰা হৈছে যদি চোৱা নাই চাই ল'বা আৰু এতিয়ালৈকে যদি চেনেল ছাবস্ক্ৰাইব কৰা নাই প্লিজ কৰি দিবা থেংক ইউ